বানপানীৰ সতৰ্কতা বানপানীৰ সময়ত জিলা প্ৰশাসনে বাছনি কৰি দিয়া ওখ ঠাইত আশ্ৰয় লওক বানপানীৰ সময়ত সকলো অত্যাৱশ্যকীয় নথিপত্ৰ জল প্ৰতিৰোধক মোনাত নিৰাপদে ৰাখক পৰিষ্কাৰ খোৱাপানীৰ বাবে জনস্বাস্থ্য কাৰিকৰী বিভাগ অন্যান্য বিভাগৰ সহায় লৈ দমকল ওখকৈ নিৰ্মাণ কৰক পৰিষ্কাৰ খোৱাপানীৰ বাবে স্থানীয় প্ৰশাসন জনস্বাস্থ্য কাৰিকৰী বিভাগৰ লগত যোগাযোগ কৰক বানপানী ডুবি থকা ট্ৰান্সফৰ্মাৰ বৈদ্যুতিক খুঁটা আদিৰ পৰা সাৱধানে থাকক বানাক্ৰান্ত এলেকাত নাসাঁতুৰিব বাঢ়নি পানীত শিশু ল'ৰা ছোৱালীক খেলিবলৈ নিদিব বানপানীৰ সময়ত নৈ বা বোৱতী খুঁটি পাৰ হ'বলৈ চেষ্টা নকৰিব বানপানীৰ সময়ত স্থানীয় বানপীড়িত সমিতি গাঁওবুঢ়া আৰু চক্ৰ বিষয়াৰ লগত যোগাযোগ কৰক অধিক জানিবৰ বাবে এই নম্বৰসমূহৰ সৈতে যোগাযোগ কৰক